হেল্ল' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'ত আমি কুৱেশ্যন পেটাৰ্নৰ ওপৰত আলোচনা কৰিম কি কি ধৰণৰ কুৱেশ্যন হ'ব পাৰে ডব্লিউ এছ কুৱেশ্যন টেক কুৱেশ্যন আৰু বিশেষকৈ আজি ভিডিঅ'টোত টেক কুৱেশ্যনৰ ওপৰত আমি বেছি গুৰুত্ব দিছোঁ আৰু ইমানেই কিছুমান চিলেক্টেড এক্সাৰচাইজ আনিছোঁ যিবিলাক চোৱাৰ পিছত আপোনাৰ টেক কুৱেশ্যনৰ ওপৰত যেনেকুৱা ধৰণৰ প্ৰশ্ন নাহক আপুনি তাৰ নম্বৰ পাবলৈ সক্ষম হ'ব সেইটো আমাৰ ফালৰ পৰা গেৰাণ্টি গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰিছোঁ আপুনি যিখন বৰ্ডত লিষ্ট দেখি আছে এইখন দেখি ভয় খাব নালাগে এইখন কোনো আপোনাক মনত ৰাখিবৰ কাৰণে দৰকাৰ নাই এইখন আৰু আপোনাক মনত ৰাখিবৰ কাৰণে দিয়াও নাই জাষ্ট পৰিচয়টো কৰাই দিছোঁ আপোনাক পেটাৰ্ণবিলাকৰ কুৱেশ্যন পেটাৰ্ণবিলাকৰ যাতে মোৰ ভিডিঅ'টো দীঘল হৈ নাযায় সেইকাৰণে আগতে লিখি ৰাখিছোঁ ঠিক আছে যিটো প্ৰথম টাইপ হ'ল এটা টাইপ হ'ল আপোনাৰ জেনেৰেল কুৱেশ্যন বুলি যিটো কোৱা হয় তাৰ আন এটা নাম ইয়েচন' কুৱেশ্যন বুলি কয় বা ছিংগল ইণ্টৰগেটিভ কুৱেশ্যন বুলি কয় নাম বেলেগ বেলেগ কিন্তু বস্তু একেটাই এই ধৰণৰ চেণ্ডেঞ্চবিলাকত কি হয় অক্জলিৰ ভাৱ থাকে এইবিলাক অক্জলিৰ ভাৰ এম ইছ আৰ ৱাছ ৱেৰ হেভ হেছ হেড ডু ডাছ ডিট এটা কথা কৈ থৈছোঁ ইয়াত তিনিটা বস্তু আছে এম ইছ আৰ ৱাছ ৱেৰ এইকেইটাক কয় একেলগে বি বুলি কয় হেভ হেছ হেট এইকেইটাক হেভ বুলি কয় ডো ডাছ ডিট এইকেইটাক ডো বুলি কয় তিনিটা পৰিয়াল বুলি আপুনি মনতে ভাবি লওক যে তিনিটা পৰিয়াল আছে অক্জলিৰ ভাৰ্বৰ তিনিটা পৰিয়াল ইয়াক হেল্পিং ভাৰ্ভ বুলিও কয় এইটো আগতে মই ভিডিঅ'ত কৈছোঁ এইটো কি কয় হেল্পিং ভাৰ্ভ বুলিও কয় কি কাৰণে কয় পিছত আমি গম পাম ঠিক আছে ইয়াত আটাইতকৈ গুৰুত্বপূৰ্ণ ডো ডাছ ডিট এই পাৰ্টটো বহুত গুৰুত্বপূৰ্ণ সেইটো মনত ৰাখিব ঠিক আছে তাৰ পিছৰ পেটাৰ্ণটো হ'ল ইয়াৰ উদাহৰণ দি দিছোঁ এম আই য়ৰ টিচৰ হেভ উই চিণ্ডাৰংঘৰ ডি ইউ নমি আৰু ইয়াক কোৱা হয় ইয়েছ ন' কুৱেশ্যন বুলি এইকাৰণে কোৱা হয় এনেকুৱা ধৰণৰ প্ৰশ্নৰ উত্তৰবিলাক আমি ইয়েছ বা ন'ত চুটিকৈ দিব পাৰোঁ যেনে এম আই ইউৰ টিচৰ য়েছ বা ন' হেভ উইচ ইন দ্য ৰংঘৰ তুমি ৰংঘৰ দেখিছানে যদি দেখিছে য়েছ যদি নাই দেখা ন' সেইকাৰণে চমুকে কোৱা হয় য়েছ ন' কুৱেশ্যন আৰু ইয়াক ছিংগল ইণ্টাৰগেটিভ কুৱেশ্যন বুলি কোৱা হয় নেক্সট পেটাৰ্ণটো হ'ল স্পেচিয়েল কুৱেশ্যন বা ডব্লিউ এচ কুৱেশ্যন বা ডাবল ইণ্টাৰগেটিভ বুলি কোৱা হয় ইয়াক ডব্লিউ এছ বুলি এইকাৰণে কোৱা হয় এনেকুৱা চেণ্টেন্সবিলাক ডব্লিউ এইচৰে ষ্টাৰ্ট হয় ডব্লিউ নহ'বা এইচ ৰে ষ্টাৰ্ট হয় কাৰণে ইয়াক ডব্লিউ এচ কুৱেশ্যন বুলি কোৱা হয় আৰু এই ষ্টাৰ্ট হয় হু হুৱেৰ ৱাই হাও হোম হাও মাচ হাউ মেনী হোৱাট ফৰ হাউ মে এনেকুৱা ধৰণৰ ওৰ্ডাৰ আৰম্ভ হয় চাওকচোন উদাহৰণ হু ইজ ইউৰ ফাদাৰ তোমাৰ দেউতা কোন সেইটো আমি য়েছ নোট দিব নোৱাৰোঁ আমি তাত ডেছক্ৰাইব কৰিব লাগিব নহয় জানো গতিকে হোৱাট ইজ ডেয়াৰ ইন দ্য বক্স বক্সটোত কি আছে আমি ক'ব লাগিব গতিকে আমি য়েছ নোট দিব নোৱাৰোঁ সেইটো এইটো কেটেগৰীত পৰে স্পেচিয়েল কুৱেশ্যনত পৰে নেক্সটটো হ'ল অলটাৰনেটিভ কুৱেশ্যন নামটো শুনিয়ে গম পাইছোঁ অল্টাৰনেটিভ আপোনাক দিয়া থাকিব অপশ্যন চাওক ৱেড ইউ লাইক আ কাপ অফ টি অ'ৰ কফি তুমি চাহ খাবা নে কফি খাবা অ'ৰ আছে আৰু অল্টাৰনেটিভ দিয়া আছে টি অ'ৰ কফি কোনটো গতিকে এইটো কোৱা হয় অল্টাৰনেটিভ কুৱেশ্যন আৰু আজিৰ ভিডিঅ'ৰ স্পেচিয়েলটো হ'ল ট্ৰেক কুৱেশ্যন বা মিনি কুৱেশ্যন এইটো আমি ব্লেংক ৰাখিছোঁ সেইকাৰণে ইয়াৰ ওপৰত আজি আমি খুব বহলকৈ আলোচনা কৰিম আৰু খুব ভাল লাগিব ভিডিঅ'টো শেষলৈকে চাব ঠিক আছে আমি ট্ৰেক কুৱেশ্যনৰ এক্সাৰচাইজখিনিলৈ যোৱাৰ আগতে কেতিয়াবা সৰু সৰু কথা জানিব লাগিব নিশ্চয় আপোনালোকে এইখিনি কথা জানে তথাপিতো মই এবাৰ কৈ দিছোঁ আমাৰ যিটো জেনেৰেল চেণ্টেন্স পেটাৰ্ণ হয় সেইটো হ'ল এটা ছাবজেক্ট থাকে এটা অক্জলিৰ ভাৰ্ভ থাকে এটা মেইন ভাৰ্ভ থাকে আৰু এইফালে আদাৰ বেলেগ থাকে নাউন ফ্ৰেজ হ'ব পাৰে প্ৰেপৰিয়ন ফ্ৰেজ হ'ব পাৰে এইবিলাক কিবাকিবি থাকে সেইটো আমাৰ ইমান গুৰুত্ব দিয়া নাইকিয়া ছাবজেক্ট অক্জুলিৰ ভাৰ্ভ আৰু মেইন ভাৰ্ভ থাকে চাওক এটা চেণ্টেঞ্চ হি ইজ ৰিডিং আ বুক নহয় জানো এটা ছাবজেক্ট আছে হি ইজ টু অক্জলিৰ ভাৰ্ব এইটো ছাবজেক্ট এইটো অক্জলিৰ ভাৰ্ব এইটো মেইন ভাৰ্ব মই আচলতে কৈছিলোঁ যে অক্জলিৰ ভাৰ্ভক হেল্পিং ভাৰ্ভ বুলিও এইকাৰণে কোৱা হয় যেতিয়া আমি এইটো কুৱেশ্যন কৰিম ইণ্টাৰগেটিভ কৰিম প্ৰশ্ন বনাম তেতিয়া কি হৈ যায় এই অগ্জিলিৰ ভাৰ্ভটো আগলৈ গুচি আহে আৰু মেই যিটো ছাবজেক্ট হয় ছাবজেক্টটো ইয়াৰ জেগাত গুচি যায় আমি মাত্ৰ ইমানটো কাম কৰাৰ লগে লগে এইটো ইণ্টাৰগেটিভ চেণ্টেঞ্চ হৈ যায় চাওকচোন ইজটো আগলৈ আহিব এটা কথা মনত ৰাখিব ইজটো আগলৈ অহাৰ লগে লগে আই টু কেপিটেল লেটাৰ হৈ যাব ইজ হি ইয়াত এইচ টু কেপিটেল লেটাৰ আছিলে এতিয়া স্মল লেটাৰ হৈ গ'ল ইজ হি ৰিডিং আ বুক আৰু লাষ্টত কি হ'ব ফুল ষ্ট'বৰ সলনি কি লগাব লাগিব আমি কুৱেশ্যন মাৰ্ক বঢ়াব লাগিব এই ছীডিং আ বুক সি এখন কিতাপ পঢ়ি আছেনে তেনেকৈ ইয়াত চাওক দে আৰ ইয়ৰ ষ্টুডেণ্টছ ডে টু ছাবজেক্ট আৰ টকজেলিভৰ্ক নহয় জানো আৰু টু আগলৈ আহিব ডে টু পিছত যাব আগলৈ অহাৰ লগে লগে কেপিটেল লেটাৰ পিছত যোৱাৰ লগে লগে স্মল লেটাৰ আৰ ইয়'ৰ ষ্টুডেণ্টছ এন এন ইণ্টাৰগেটিভ চেণ্টেন্স এঞ্জ উইথ এ কুৱেশ্যন মাৰ্ক সেইটো কেতিয়াও পঢ়ি পাহৰি নাযাব যে ইণ্টাৰগেটিভ চেণ্টেন্স এটা সদায় কুৱেশ্যন মাৰ্কেৰে শেষ হয় ইয়াত চাওক এতিয়া এটা কথা চাই লওক আই প্লে ক্ৰিকেট ইয়াত প্লে টু হ'ল মেইন ভাৰ্ভ নহয় জানো ইয়াত ইয়াত অগ্জেলিৰ ভাবটো মিচিং হৈ আছে ইয়াত অক্জেলিৰ ভাৰ নাইকিয়া যদি কোনোবা চেণ্টেন্সত অক্জেলিৰ ভাৰ নাথাকে ইফ দেৰ ইজ ন' অকজলিৰ ভাৰ্ভ ইন দ্য চেণ্টেঞ্চ আমি কি কৰিব লাগিব আমি এই দু পৰিয়ালটোৰ হেল্প ল'ব লাগিব ডো ডাছ ডিট যদি অগ্জলিৰ ভাব নাথাকে ডো ডাছ নহ'বা ডিডৰ সহায় ল'ব লাগিব তিনিটাৰ যিকোনো এটা সহায় ল'ম কোনটো সহায় ল'ম আমি চেণ্টেন্সটোৰ টেন্সটোৰ ওপৰত ডিপেণ্ড কৰিব ঠিক আছে চাওক আই প্লে আই প্লে' টু চিম্পুল প্ৰেজেণ্টেঞ্চ যেতিয়া আমি নিজৰ কথা কওঁ নিজৰ কথা ক'লে কি হ'ব ডো আহিব আৰু এটা বস্তু চাব ইয়াত ভাৰ্বটো চাব ভাৰ্বৰ লগত এছ আছে নেকি প্লেচ আছে নেকি নাই যদিহে ইয়াত এছ নাইকিয়া চিম্পুল প্ৰেজেণ্টেঞ্চত তেতিয়া আমি এছ নথকাটো আনিম ডুটো আনিম গতিকে কি হ'ব আই প্লে ক্ৰিকেট মই ক্ৰিকেট খেলোঁ আমি এইটো প্ৰশ্ন বনাব লাগে আমি বনাব লাগে মই ক্ৰিকেট খেলোলে আগত কি আহিব অগ্জেলিভাৰ্ম নাই আমি ডু আনিম ডু আই প্লে ক্ৰিকেট এইটো চাওক সি কেম এষ্টাৰ্ডে সি কালি আহিছিল এতিয়া চাওকচোন কেম কামৰ পাছফৰ্মটো কেম আৰু ইষ্টাৰডে কালি অৰ্থাৎ আমি গম পালোঁ যে কথাটো পাষ্ট টেন্সত পাষ্ট টেন্সত হ'লে আমি ডিট আনিম যাৰ লগতে নহওক যেতিয়া চেণ্টেঞ্চটো পাষ্ট টেঞ্চৰ হয় তেতিয়া আমি ডিৰ সহায় ল'ম গতিকে আগত কি আহিব ডেট এইচটো স্পল এটা হৈ যাব সি আৰু যিটো আমাৰ কাম আছে কামটো আগৰ ফৰ্মলৈ ঘূৰি যাব খাম হৈ যাব কেম হৈ নাথাক নাথাকিব এইটো কাম হৈ যাব ঠিক আছে ডি ডি কাম য়েষ্টাৰ ডে কুৱেশ্যন মাৰ্ক আচ্ছা এইখিনি যেতিয়া আমি পিছত প্ৰেক্টিচ কৰিম তেতিয়া কনফিউজনটো দূৰ হৈ যাব এতিয়া মাত্ৰ এবাৰ চাই লওক ঠিক আছে এইটো চাওক চি ৱৰ্কচ ইন দিছ অফিচ তাই এইটো অফিচত কাম কৰে আমি প্ৰশ্ন কৰিব লাগে তাই এইটো অফিচত কাম কৰেনে ইয়াত চাওক ইয়াত অগ্জিলিৰ ভাৰ্ভ নাই ৱৰ্কটোতো মেইন ভাৰ্ভ হয় আৰু ইয়াত এছ আছে এছ থকাৰ লগে লগে আপুনি ইয়াৰ পৰা এছ থকাটো আনিব এতিয়া ইয়াত কি হ'ব ডাছ ডাছ চি ৱৰ্কছটো ৱৰ্ক হৈ যাব ইয়াত এছ আৰ দৰকাৰ নাইকিয়া দাছ ইউ ৱৰ্ক ইন দিছ অফিচ কুৱেশ্যন মাৰ্ক দি দিব ঠিক আছে এইকেইটা সাধাৰণ নিয়ম আছিলে কিছুমান আৰু জটিল আছে ইয়াত পৰীক্ষাটো এনেকুৱা নাহে জটিল আহে কেনেকুৱা ধৰণৰ পৰীক্ষাত আহিব মই এতিয়া আপোনাক দি আছোঁ আমি মূল প্ৰেক্টিচখিনিলৈ যোৱাৰ আগতে টেক কুৱেশ্যন কেনেকৈ কৰে তাৰ যিটো ছিম্পুল ফৰ্মুলা আছে সেইটো চাইছোঁ আহক টেক কুৱেশ্যনৰ লগত পৰিচয় হৈছোঁ টেক কেনেকৈ কৰে টেকটো এটা মিনি কুৱেশ্যন হয় এইটো চাওক হি ইজঅ'ৰ টিচাৰ তেওঁ তোমাৰ শিক্ষক আমি অসমীয়াটো এনেকৈ কথা নকওঁ জানো তেওঁ তোমাৰ শিক্ষক নহয়নে গতিকে হি ইজ' টিচাৰ তেওঁ তোমাৰ শিক্ষক ইয়াত আপোনাক এনেকৈ অপশ্যন দি দিব পৰীক্ষাত ইজ হি ইজ এন ধি ইচি আৰ্ণ হি এনেকৈ দিয়া থাকিব যদিহে প্ৰথম পাৰ্টটো পজিটিভ হয় প্ৰথম চেণ্টেঞ্চটো যিটো ষ্টেটমেণ্টটো হয় সি ইজ য় টিচাৰ তেতিয়া পিছৰ পাৰ্টটো নিগেটিভ হয় গতিকে ইয়াত চাওকচোন সি ইজ আছে ইয়াত অজ্জলিৰ ভাৱ আছে মই কৈছিলোঁ অজ্জলিৰ ভাৱ থাকিলে আমাক হেল্প কৰে গতিকে ইজটো আনিব ইজ এণ্ড হি ইয়াত কোনটো হ'ব ইজেণ্ড হি হ'ব দ্য ফাৰ্ষ্ট পাৰ্ট অফ দ্য চেণ্টেঞ্চ ইজ পজিটিভ দেট ইজ ৱাই দ্য টেক্স চুড বি নিগেটিভ ইয়াত যদি হয় বুলি কয় এইফালে আমি নহয় বুলি ক'ব লাগিব ইয়াত ইজ আছে ইয়াত ইজ নট হ'ব ঠিক আছে সেইটো হ'ল ছিম্পল ফৰ্মাটো এইটো চাওক হি ইজ নট য়ৰ টিচাৰ ইয়াত নট আছে গতিকে ইয়াত যিহেতু নিগেটিভ আছে এইফালে কি হ'ব পজিটিভ হ'ব নহয় জানো হি ইজ নট ইয়ৰ টিচাৰ ইয়াত ইয়াত ইজ হি হ'ব ই চি সেইটো মনত ৰাখিব এইফালে নিগেটিভ হ'লে এইফালে পজিটিভ হ'ব কিন্তু এইটো যে ৰোলটো সদায় এনেকৈ থাকিব সেইটো নহয় কেতিয়াবা অলপ বেলেগো হয় বিশেষকৈ পৰীক্ষাত অলপ ট্ৰিক থকা দিয়ে নট নট নেভাৰ এইবিলাক নাথাকিবও পাৰে তেতিয়া কি হ'ব তেতিয়া আপুনি কি লগাব গতিকে এনেকুৱা ধৰণৰ কিছুমান উদাহৰণ আমি আনিছোঁ সেইবিলাক ভালদৰে চালে বুজি পাই যাব ঠিক আছে প্ৰেক্টিছ আৰম্ভ কৰিছোঁ ইয়াৰ মাজে মাজে মই কনচেপ্টবিলাক দি যাম দিছ ইজ ইয়' পেন দিছ ইজ ইয়'ৰ পেন এই পাৰ্টটো পজিটিভ আছে অক্জেলিৰ ভাৰ্ভ আছে গতিকে ইয়াৰ পাৰ্টটো নেক্সট টেকটো কি হ'ব নিগেটিভ হ'ব ইজটো ৰ'দত কি লাগিব নট ইজেণ্ট ইজেণ্ট আচ্ছা ডিচটো কি হৈ যায় ডিচটো ইট হৈ যায় সেইটো মনত ৰাখিব ইজেণ্টিত সেইটো মনত ৰাখিব এইফালে পজিটিভ আছে ইয়াত কি হ'ব নিগেটিভ হ'ব আৰু ডিচটো ইট হৈ যাব নেক্সটটো চাওক মষ্ট অফ ইউ আৰ ষ্টুডেণ্টছ ষ্টেটমেণ্টটো পজিটিভ অজ্জুলিৰ ভাৰ্ভ আছে আৰু এইটো ইউ প্ৰ নাউন আছে নহয় জানো গতিকে আৰটো কি হৈ যাব আৰ্ণ্ট ইউ ঠিক আছে আৰ্ণ্টিও হ'ব দিছ বাৰ্ড ইজ ৰেয়াৰ্লি ফাউণ্ড আছে এইটো এই পাৰ্টটো পজিটিভ নে নিগেটিভ বাৰু ইয়াত নট নাইকিয়া ন' নাইকিয়া কেতিয়াবা ন' নাথাকে কেতিয়াবা চেণ্টেঞ্চত আপুনি ন' নাপাবও পাৰে নিৰ্ভৰ নাপাবও পাৰে তথাপিতো কিন্তু এটা চেণ্টেন্স নিগেটিভ হ'ব পাৰে যদিহে এনেকুৱা ধৰণৰ ৱৰ্ড পায় লিখি ল'ব পাৰে ৱৰ্ডকেইটা ৰেয়াৰলি চেলডম চেলডম ফিউ লিটিল এনেকুৱা ধৰণৰ ৱৰ্ড থাকিলে সেইটো নিগেটিভ চেণ্টেঞ্চ হয় যদিও ন' নাথাকে নেভাৰ নাথাকে তেতিয়াও কিন্তু কি হয় নিগেটিভ চেণ্টেঞ্চ হয় সেইটো নোট কৰিব কি আছে দিছ পাৰ্ট ইজ ৰেয়াৰলি ফাউট যদিও এইটো পাৰ্টত নিগেটিভ ৱৰ্ড নাই ইয়াত পজিটিভ হ'ব ঠিক আছে ইজ আছে অজ্জলিৰ ভাৰ্ভ ইজ আচ্ছা বাৰ্থ বাৰ্থটো কি হ'ব বাৰ্থটো তুমি সিজ সি দিব নোৱাৰোঁ যদি তেনেকুৱা প্ৰাণী হয় জন্তু হয় বা কিবা বস্তু হয় তেতিয়া ইট দিব লাগিব ইজ ইট ঠিক আছে আই হেভ ন' ফ্ৰেণ্ড আই হেভ ন' ফ্ৰেণ্ড কি হ'ব হেভ টু অক্জলিৰ ভাৰ্ভ আছে গতিকে কি হ'ব হেভ ভাই ইয়াত নো আছে নিগেটিভ চেণ্টেঞ্চ গতিকে কি হ'ব এইফালে পজিটিভ হ'ব হেভ হয় অজ্জুলিৰ ভাৱটো আছিলেই গতিকে চিন্তা নাই হেভ ভাই নেক্সট চাওক ড'ন অ'পেন দ্য ড'ৰ দৰখন নুখুলিবা নট আছে নিগেটিভ চেণ্টেন্স যদি এনেকুৱা ধৰণৰ চেণ্টেঞ্চ পায় অ'পেন দ্য ড'ৰ ক্ল'জ দ্য উইণ্ড' যদি এনেকুৱা ধৰণৰ চেণ্টেঞ্চ পায় অনুৰোধ কৰা ধৰণৰ বা কিবা নিৰ্দেশ দিয়া ধৰণৰ চেণ্টেঞ্চ পায় তেতিয়া আমি ইয়াত কি লগাব লাগিব চেল বা উইল ইউজ কৰা হয় এনেকুৱা চেণ্টেন্সত চেল উইল এতিয়া আমি ড'ণ্ট অ'পেন দ্য ডোৰ উইল উইল ইউ আচ্ছা টেক কুৱেশ্যন যিটো হয় টেক কুৱেশ্যন স্প'কেন ইংলিছত বহুত দৰকাৰ হয় ঠিক আছে ইয়াত চাওক ড'ণ্ট অ'পেন দ্য ড্ৰ'ৰ উইল ইউটো আপুনি কেনেকৈ ক'ব ড'ন অপেন দ্য ড্ৰ' উইল ইউ বা ড'ণ্ট অ'পেন দ্য ডোৰ উইল ইউ এনেকৈ ক'ব নেকি আপোনাৰ ট'নটোৰ লগত কিন্তু ইয়াৰ বহুত কথা আছে ইফ দ্য ইণ্টাৰনেশ্যন গ'জ ডাউন এট দ্য এণ্ড অফ দ্য চেণ্টেন্স ইট ইজ একচুৱেলি নট এ কুৱেশ্যন এইটো আচলতে কুৱেশ্যন নহয় যদি আপুনি লাহেকৈ কয় ড'ণ্ট অপেন দ্য ড্ৰ' উইলিউ ড' নপেন্দ্ৰাদ আমি এনেকৈ ধৰণে ক'লে অৰ্থাৎ উইলিউটো আমি কোনো এন্সাৰ বিচাৰিবলৈ কোৱা নাই জাষ্ট এনেই কৈছোঁ দখন বন্ধ কৰি দিবানে ঠিক আছে ডি ইউ লাইক ফিচ তুমি মাছ ভাল পোৱা নে ডি ইউ লাইক ফিজ পজিটিভ চেণ্টেঞ্চ এতিয়া কি হ'ব ডো আছে কি হ'ব ড'ন প্ৰনাওন আছেই ড'ন টিউ ডি ইউ লাইক ফিচ ড'ন টিউ এইটো চাওক ডিড হি কাম হিয়েৰ ডিড আছে গতিকে কি হ'ব ইয়াত কি হ'ব ডিডেণ্ট প্ৰণাউনটো কি আছে সি ফিউ মেম্বাৰ্চ উইৰ প্ৰেজেণ্ট এতিয়া মই কৈছিলোঁ যে ফিউ যদি যদি ফিউ থাকে সেইটো কি হয় যদিও নট নাথাকে নিগেটিভ চেণ্টেঞ্চ লিখিয়া হয় গতিকে ফিউ মেম্বাৰ্চ উইৰ প্ৰেজেণ্ট মানে মেম্বাৰ্চ প্ৰায় নথকা লিখিয়াই ফিউ আছে গতিকে এইফালে কি হ'ব অক্সিলিভাৰ ৱেৰ আছে আৰু ৱেৰ নট হ'ব নেকি নট নহ'ব কাৰণ এইটো ফিউটো নিজে নটৰ লিখে নথকা লিখে গতিকে ৱেণ্ড ডে ইয়াত প্ৰনাউনটো ডে হ'ব মেম্বাৰছবিলাকৰ সলনি আমি কি লগাইছোঁ ইয়াতে ডে' লগাইছোঁ ইয়াৰ পিছৰখিনি চাইছোঁ আহক ঠিক আছে এইখিনি চাওক আমি অলপ জটিললৈ গৈ আছোঁ লেটছ প্লেট টুগেডাৰ যিটো লেটছ থাকে লেটছ থাকিলে চেলৱে হ'ব সেইটো মনত ৰাখিব লেটছ প্লে টুগেডাৰ চেলৱে মাই ডক চেলডম বাৰ্কছ চেলডম অথনি মই কৈছিলোঁ চেলডম ৰিয়াৰ্লি ফিউ লিটুল এইবিলাক যদিও নিগেটিভ চেণ্টেঞ্চ নহয় এইটো এই ৱৰ্ডকেইটা থাকিলে নিগেটিভ চেণ্টেঞ্চ হয় গতিকে মাই ডক চেলডম বাৰ্কছ এতিয়া কি হ'ব এটা কুকুৰৰ কথা কৈছে ড ইট ইয়াত অগ্জিটিভ ভাৰ্ম নাইকিয়া সেইকাৰণে কৈছে আমি ডাজিট লগাইছোঁ আৰু যিহেতু ইয়াত এইটো নিগেটিভ চেণ্টেঞ্চ সেইকাৰণে ইয়াত পজিটিভ লগাইছোঁ ডাজেণ্ট এইকাৰণে হোৱা নাই কাৰণ চেলডমটো নিজে এটা নটলেখীয়া ওৱৰ্ড ঠিক আছে তাৰপিছতে চাওক আই এম ইয়'ৰ টিচাৰ মই তোমাৰ শিক্ষক ইয়াত এইটো হ'ব নেকি এম নট টাই এনেকুৱা হ'ব নেকি নহয় এমটো কি হৈ যায় আৰ্ণ্ট হৈ যায় আৰ্ণ্ট টাই কিন্তু সকলো ক্ষেত্ৰতে নহয় এইটো চাওক আই এম নট ইউৰ টিচাৰ যদি নট থাকে নিগেটিভ থাকে তেতিয়া এমটো আকৌ এম হৈয়ে থাকে এম আই ইয়াত নট আছে সেইকাৰণে ইয়াত কি হ'ব পজিটিভ হ'ব এম আই ইয়াত নট ইয়াত কি আছিলে ইয়াত পজিটিভ আছিলে সেইকাৰণে ইয়াত নিগেটিভ হৈছে ইয়াত নিগেটিভ আছে ইয়াত পজিটিভ হৈছে নিগেটিভ হ'লে এমটো এম হৈ থাকে আৰু পজিটিভ হ'লে এমটো কি হৈ যায় আৰ্ণ্ড হৈ যায় ঠিক আছে এইটো চাওক ৰাজীৱ হেজ এ নিউ বেগ ৰাজীৱৰ এটা নতুন বেগ আছে ইয়াত হেজটো কি বাৰু অগ্জেলিৰ ভাব নেকি আমি যে পাইছিলোঁ নহয় ইয়াত এইটো মেইন ভাৰ লেখীয়াকৈ আছে মেইন ভাৰ কেনেকৈ মেইন ভাৰ ইয়াত অগ্জেলিৰ ভাৰ নাই ৰাজীৱৰ আছেও যে থকা গতিকে ইয়াত অগ্জেলিৰ ভাৰ যিহেতু নাই আমি কৈছিলোঁ নহয় অগ্জেলিৰ ভাৰ নাথাকিলে আমি কাৰ সহায় ল'ব লাগিব ডো দাস আৰু ডিদৰ ল'ব লাগিব এইটো ছিম্পুল প্ৰেজেণ্টেঞ্চ আমি কাৰ সহায় ল'ম দাজৰ সহায় ল'ম কাৰণ ৰাজীৱ এজন ব্যক্তিৰ এজন মানুহৰ কথা ক'লে আমি দাজ ল'ম এইটো কি হ'ব ডাজেণ্ট ৰাজীৱৰ জেগাত প্ৰণামটো কি হ'ব হি ডাজেন ধি ৰাজীৱ হেজ এ নিউ বেক ডাজেন ধি এইটো চেণ্টেঞ্চ চাওক ৰাজীৱ হেজ ডান হিজ হোম ৱৰ্ক ইয়াত হেজ টু অক্জুলিৰ ভাৰ্ব কাৰণ ইয়াত দুটো এটা ভাৰ্ব মেইন ভাৰ্ব আছেই গতিকে ইয়াত হেজটো যিহেতু অক্জুলিৰ ভাৰ্ব হিচাপে আছে আমি হেজটো আগলৈ আনি নট লগাই দিব পাৰোঁ হেজেণ্ট ৰাজীৱৰ জেগাত কি লগাই দিম হি হে যেন দেখি আপুনি টিক মাৰি নিদিব হেজেন চিও থাকে কিছুমান হে যেন এছ এই চি চি দি থৈ দিব তেতিয়া ছোৱালীৰ ক্ষেত্ৰত হ'ব সেইটো আপুনি ভুল নকৰিব হেজেণ্ট সিটো আপুনি চাব সি থকাটোতহে টিক মাৰিব ঠিক আছে ইয়াত চাওক এইটো ইম্পৰ্টেণ্ট হয় এভৰিবডি ৱাজ প্ৰেজেণ্ট টুডে এভৰিবডি ৱাজ প্ৰেজেণ্ট টুডে ইয়াত চাওক এভৰিবডি ব্যক্তিৰ কথা কৈছে আৰু চিংগুলাৰ চিংগুলাৰ আৰু ব্যক্তিৰ কথা যদি ব্যক্তিৰ কথা কয় ইয়াত কি হৈ যাব ৱেৰ হৈ যাব ৱেৰেণ্ট ডে ইয়াত ওৱে এন ডে হৈ গৈছে যদি ব্যক্তিৰ কথা কয় পাৰ্চনেল কথা কয় আৰু ছিংগুলাৰ হয় তেতিয়া ইয়াত কিন্তু প্ৰুৱেল হৈ যাব আৰু ডে হৈ যাব কিন্তু এভৰিথিং ৱাছ ব্ৰেণ্ডেড এভ্ৰিথিং বস্তুৰ কথা কৈছে ইয়াত ৱাছ আছে তেতিয়া কিন্তু এইটো কি হৈ যাব ছিংগুলাৰ হৈ থাকিব আৰু বস্তুটোক হি চি বুলি কোৱা নাযায় ডে' বুলি কোৱা নাযায় সেইটো কি হৈ যায় বস্তুবিলাকক ইট বুলি কোৱা যায় ইজেণ্ট ইট এইবিলাক মই খুব ইম্পৰ্টেণ্ট হয় এইকেইটা মনত ৰাখিব এইটো মনত ৰাখিব এইটো মনত ৰাখিব আৰু এইবিলাকতো আহি থকাই দেখা যায় এইটো মনত ৰাখিব এইবিলাক আহি থকা দেখা যায় চেলডম এইটো আহি থকা দেখা যায় এইটো বহুত ইম্পৰ্টেণ্ট এনেকুৱাই আহিব চিন্তা কৰিব নালাগে আৰু কেইটামান প্ৰেক্টিচ কৰিছোঁ আহক আমি শেষৰ পাৰ্টটোলৈ আহিছোঁ ড'ট গ' আউট চাওক এইটো কি দিছে নিৰ্দেশ দিছে নহয় জানো গতিকে কি হ'ব উইল ইউ এটা আগতে কৈছোঁ চিভা হেজ এ লিটল চাইল্ড এট চাওক এট হেজ টু কি আছে মেইন ভাৰ্ভ হিচাপে আছে চিভা হেজ এ লিটিল চাইড এইটো কিন্তু অক্জলিৰ ভাৰ্ভ হিচাপে থকা নাই গতিকে চিভা এজন মানুহৰ কথা কৈছোঁ বেলেগ মানুহৰ কথা কৈছোঁ গতিকে কি আহিব ডাজ আহিব ইয়াত হেজ আছে ইয়াত আমি কি লগাম দাজৰ লগত নট লগাম নিগেটিভ কৰিম এফালে ডাজেন হি লেটছ প্লে টুগেডাৰ লেটছ থাকিলে কি হ'ব মই কৈছিলোঁ লেটছ প্লে টুগেদাৰ এইটো চাওক দ লিটল ৱাটাৰ লেফ্ট ইন এ জাগ টাৰ্ণ কোৰ ঠিক আছে ইয়াত চাওক মই কৈছিলোঁ লিটুল থাকিলে নিগেটিভ হয় কিন্তু দ লিটুল থাকিলে নিগেটিভ নহ'ব এইটো পজিটিভ হ'ব আৰু পাষ্টেঞ্চ লেফ্ট আছে গতিকে কি হ'ব ডিদিনটিত ৱাটাৰ যিহেতু বস্তু হয় পানী হয় গতিকে ইট হৈছে আৰু পাষ্টেঞ্চ যিহেতু সেইকাৰণে কি হৈছে দি থাকিছে আৰু নটটো লগাই দিয়া হৈছে নট এইফালে নিগেটিভ হৈছে কাৰণ চেণ্টেঞ্চটো পজিটিভ হয় দা লিটুল হ'লে পজিটিভ এইটো চাওক চি নেটছ লিটল হেল্প এইবাৰ অকল লিটুল আছে গতিকে লিটুলটো নিজে এটা নিগেটিভ ৱৰ্ড হয় নট নিচিনা হয় গতিকে ইয়াত কি হ'ব এইফালে নিগেটিভ হ'লে ইয়াত কি হ'ব পজিটিভ চি নেটছ এজ আছে গতিকে আমি কোনডাল দাছ ডাছ চি ঠিক আছে যদি আ লিথ্ৰুল হ'লহেঁতেন লিট্ৰুলৰ সলনি তেতিয়া আকৌ পজিটিভ হ'লহেঁতেন পজিটিভ হোৱা হ'লে ইয়াত ডাজেণ্ট হ'লহেঁতেন ঠিক আছে গতিকে যিহেতু ইয়াত নিগেটিভ আছে গতিকে ইয়াত কি হ'ব পজিটিভ হ'ব সেইবোৰ কাপ অফ টি এইটো ৰিকুৱেষ্ট কৰিছোঁ একাপ চাহ খোৱা যদি ৰিকুৱেষ্ট কৰা হয় পলাইট ৰিকুৱেষ্ট কৰা হয় তেতিয়াহ'লে উ দিওঁ লগাই দিব লাগে ঠিক আছে ঠিক আছে এইখিনিয়ে আছিলে এনেকুৱা ধৰণৰ টেকুৱেশ্যনৰ অহা যায় ইয়াতকৈ বেলেগ আৰু নাহে গতিকে এইখিনিকে ভালদৰে চাব এনেকুৱা ধৰণৰ প্ৰেক্টিছবিলাক কৰিব যদি ভিডিঅ'টো চাই ভাল পাইছে এটা লাইক কৰিব আৰু আমাৰ চেনেলটো চাই থাকিব ধন্যবাদ